হেল্ল' এভ্ৰি ওৱান মই আহি গ'লোঁ ক'ত দেখিছেনে মেলা চাব যিহেতু মই মেলা চাই ভাল পাওঁ আৰু আমাৰ ইয়াত মেলা আহিছে গতিকে মই আহি গ'লোঁ মেলা চাবলৈ আৰু টিকেট বেছি নহয় দেই দহ টকা টিকেট এণ্ট্ৰি কৰিয়ে গোটেইখন ঘূৰি লৈছোঁ কি আহিছে কি নাই সকলোবোৰ চাই লৈছোঁ আৰু এফেলৰ পৰা তাৰপিছতে আৰু কি চাব লাগে ক'ত উঠিব লাগে এইবিলাক পিছত কৰি থাকিম আৰু প্ৰথমতে ঘূৰি মানে চাই লৈছোঁ হয়নে আৰু কি জানে এনেও ক'ৰবাত উঠোঁ নুঠোঁ সেইটো পিছৰ কথা মানে ইয়াত বহুত উঠা কিবাকিবি আহে ন ট্ৰেইন আহে কিবাকিবি আহিছে ন ডাঙৰ চকৰিটো আহিছে সেইবিলাকত মানে উঠা নুঠা পিছৰ কথা কিন্তু আগত ঘূৰি চায়ে ঘূৰি মানে চাই ল'ব লাগে ক'ত কি আহিছে সেয়া দেখিছেনে চকৰি তকৰি ঘূৰিয়ে আছে পূৰা তো আগতে মানে চাই লৈছোঁ চব ফালে একদম কি আহিছে কি নাই তো এই আৰু ভাল লাগে হয়নে পিছত ক'ত উঠোঁ কি কথা পিছৰ কথা তাৰপিছত আকৌ আহি গ'ল ল'ৰাই বোলে মা মই খেলিছোঁ ঠিক আছে খেলা এয়া দেৰিক খেলিবলৈ সোমাই গ'ল সৰু পোৱালি যিহেতু মন কৰিবই ন সেইকাৰণে সোমাই গ'ল ল'ৰাটাক খেলিবলৈ অলপ কমি খেলিলে আৰু মই ভাবিলোঁ সি খেলি থাকোঁতেই অকণমান ইচ্ছাতে মট কাকোৱা এটা আহিছে গতিকে মই বোলো মট কাকাটোক কিমাননো দাম কি কথা চাই আহোঁ বুলি ক'লোঁ আৰু আহি টিকেট পঞ্চাছ টকা যিহেতু এজনৰ পঞ্চাছ টকা যিহেতু দুজনৰ কাটি ল'লোঁ মানুহজনৰ আৰু মোৰ আৰু এইটো চাওকচোন ইমান মানে ডাঙৰ হেৰিটোত মানে ইমান থিয় হেৰিটোত কেনেকৈ ঘূৰি থাকে হয়নে আচৰিত নহয়নে ক'ব গ'লে